হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আপোনালোকে যদি চৰকাৰী টয়লেটৰ এপ্লাই কৰিছিলে অনলাইন বা অফলাইন, তেন্তে ফাইনেলি যোৱা দুদিনমান আগত প্ৰথম কিস্তি 9,000 টকাটো দিয়া হৈ আছে। আপোনাৰ সেই প্ৰথম কিস্তি 9,000 টকাটো সোমাইছে নাই কেনেকৈ চেক কৰিব পাৰিব, যদি সোমোৱা নাই কিয় সোমোৱা নাই, এনে সকলো ইনফৰ্মেশ্যনৰ লগত আজিৰ এই ভিডিঅ'টো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোক যদি চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ আপোনালোকে বেলেগনটো প্ৰেছ কৰিব। যিয়ে নহওক, আপোনালোকে প্ৰথমে ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত যোনটো প্ৰথম লিংক দিয়া আছে, আপোনালোকে সেই লিংকত ক্লিক কৰি এই চৰ্চ বাছ মিছনৰ অফিচিয়েল পৰ্টেললৈ আহি যাব। তাৰপিছত আপোনালোকে তললৈ অলপ স্কুল কৰি যাব, স্কুল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব, এডমিশ্যন ফৰ্ম ফৰ ISS LSS, এই ফোনটোত ক্লিক কৰিব। এই ফোনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এপ্লাই কৰিব যোন মোবাইল নম্বৰটো দিছিলে, সেই মোবাইল নম্বৰটো এই বক্সত দিব। তাৰপিছত গেট অ'টিপিত ক্লিক কৰি দিব, তাৰপিছত এটা OTP আহিব, সেই OTPটো আপোনালোকে এই বক্সত দি দিব। তাৰপিছত ইয়াত এটা যে ছিকিউৰিটি কোড চব হৈছে, এই ছিকিউৰিটি কোডটো আপোনালোকে এই বক্সত বহাই জাষ্ট চাইনিজ অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত চব থ্ৰিলাইন, এই থ্ৰিলাইনত ক্লিক কৰিব। তাৰপিছত আপোনালোকে ইয়াত দুটা অপশ্যন পাব, নিউ এপ্লিকেশ্যন আৰু ভিউ এপ্লিকেশ্যন। আপোনালোকে ভিউ এপ্লিকেশ্যনৰ ওপৰত ক্লিক কৰি দিব। ভিউ এপ্লিকেশ্যনৰ ওপৰত ক্লিক কৰাৰ লগে লগে আপোনালোকে অলপ সময় ৱেইট কৰিব। তাৰপিছত চাপৰ আপোনালোকৰ সম্পূৰ্ণ ইনফৰ্মেশ্যনসমূহ আহি গ'ল। তাৰপিছত আপোনালোকে লাষ্টত চাপৰ টেক ষ্টেটাছ আপোনালোকে জাষ্ট এই অপশ্যনটোত ক্লিক কৰি দিব। এই ফোনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ সম্পূৰ্ণ ডিটেইলসমূহ আহি যাব। তাৰপিছত তললৈ আহি আপোনালোকে যদি এই প্ৰথম অপশ্যনত আপোনালোকে ৰখি আছে, তেন্তে আপোনালোকে কেইদিনমান ৱেইট কৰিব লাগিব, কিয়নো ফাইনেলি মানে 1,00,000 বেনিফিচিয়াৰী টকাসমূহ প্ৰথম কিস্তিটোত দিয়া হৈ আছে। সেইবাবে আপোনালোকে কেইদিনমান ৰখিব লাগিব, আৰু আপোনালোকে এই সম্পূৰ্ণ প্ৰচেছসমূহ কমপ্লিট কৰিবলৈ কি কৰিব লাগিব মই আপোনালোকক জনাই আছোঁ। তাৰ আগতে আপোনালোকে আপোনাৰ যদি টকাটো সোমাইছে নাই কেনেকৈ চেক কৰিব, তাৰ বাবে আপোনালোকে ভিডিঅ'ৰ যোনটো ডিছক্ৰিপশ্যনত যোনটো দ্বিতীয় লিংক দিয়া আছে, আপোনালোকে সেই লিংকত ক্লিক কৰিব। তাৰপিছত আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ চাব পাব। তাৰপিছত আপোনালোকে ইয়াত যে থ্ৰিলাইন চাব আছে, এই থ্ৰিলাইনত আপোনালোকে ক্লিক কৰি দিব। এই থ্ৰিলাইনত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত চাব কেইবাখনো অপশ্যন আহি গ'ল। ইয়াৰ পৰা আপোনালোকে পে'মেণ্ট ষ্টেটাছ আছে যে এয়াৰফোনটোত ক্লিক কৰি দিব। এয়াৰফোনটোত ক্লিক কৰাৰ লগে লগে পুনৰ আকৌ কেইবাখনো অপশ্যন আহি গ'ল। ইয়াৰ পৰা আপোনালোকে নাও ইয়াৰ পে'মেণ্ট আছে যে এয়াৰফোনটোত ক্লিক কৰিব। এয়াৰফোনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এপ্লাই কৰাৰ সময়ত যি বেংকটো দিছিলে সেই বেংকৰ নামটো এই বক্সত দি দিব। তাৰপিছত আপোনালোকে একাউণ্ট নম্বৰটো এই বক্সত দি দিব, পুনৰ আকৌ একাউণ্ট নম্বৰটো আপোনালোকে এই বক্সত দি দিব। তাৰপিছত আপোনালোকে যে ইয়াত কেপচাটো চাবছে, এই কেপচাটো আপোনালোকে ৱৰ্ড ভেৰিফিকেশ্যন আছে এই বক্সত দি আপোনালোকে চেণ্ড OTP অন ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ আছে যে এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ পাছবুকৰ লগত যোনটো মোবাইল নম্বৰ লিংক আছে তাত এটা OTP, সেই OTPটো আপোনালোকে ইয়াত এটা বক্সত বক্সত বহাই যা ছাবমিট বুলি অপশ্যনটোত আহিব। সেই ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰিলে আপোনালোকৰ টকাটো সোমাইছে নাই, কিয় সোমোৱা নাই, বা কেতিয়া সোমাব সকলো ইনফৰ্মেশ্যনসমূহ জানিব পাৰিব, বা কিবা প্ৰব্লেম সোমোৱা নাই যদি আপোনালোকে সেই প্ৰব্লেমটো চাই পেলাই কৰি ল'লে আপোনাৰ টকাটো সোমাই যাব। আজিলৈ দিবলগীয়া ইনফৰ্মেশ্যন ইমানে আছিলে, আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। যদি বুজি পোৱাত কিবা প্ৰব্লেম নিশ্চয় কমেণ্ট কৰি জনাব। আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু পুনৰ এটা লগ পাম নতুন ভিডিঅ' যেতিয়া তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।